নমস্কার খবর মহানগর স্টুডিওত প্রস্মিতা গোস্বামী সুমি বৰা আৰু তাৰ্কিক বৰাক জেললৈ প্ৰেৰণ তাৰ্কিকৰ ভাতৃ অমলান বৰাক জেললৈ প্ৰেৰণ কৰিছে আদালতে তিনিওকে হাজিৰ কৰাইছিল ডিব্ৰুগড় সত্ৰ ন্যায়াধীশৰ আদালতত আজি অন্ত পৰিছিল 5 দিনৰ আৰক্ষী জিম্মাৰ ম্যাদ কাইলৈ পুনৰ আদালতত হাজিৰ কৰা হ'ব ট্ৰেডিং কাণ্ডটোৰ মূল অভিযুক্ত বিশালক 7 ছেপ্টেম্বৰত জেললৈ প্ৰেৰণ কৰা হৈছিল বিশাল ফুকনক পুনৰবাৰ জনাইছো যে সুমি বৰা আৰু তাৰ্কিক বৰাক জেললৈ প্ৰেৰণ কৰা হৈছে তাৰ্কিকৰ ভাতৃ অমলান বৰাকো প্ৰেৰণ কৰা হৈছে জেললৈ তিনিওকে হাজিৰ কৰোৱা হৈছিল ডিব্ৰুগড় সত্ৰ ন্যায়াধীশৰ আদালতত আৰু আজি অন্ত পৰিছিল 5 দিনীয়া আৰক্ষীৰ জিম্মাৰ ম্যাদ কাইলৈ পুনৰবাৰ আদালতত হাজিৰ কৰা হ'ব ট্ৰেডিং কাণ্ডটোৰ মূল অভিযুক্ত বিশাল ফুকনক আৰু 7 ছেপ্টেম্বৰত জেললৈ প্ৰেৰণ কৰা হৈছিল বিশাল ফুকনক আৰু ইতিমধ্যে আৰক্ষীৰ জিম্মাৰ ম্যাদ ইতিমধ্যে উকলিছে সুমি বৰা আৰু তাৰ্কিক বৰা জেললৈ প্ৰেৰণ কৰা হৈছে পাঁচ দিনৰ আৰক্ষী জিম্মা থকাৰ পিছতেই জেললৈ প্ৰেৰণ কৰা হৈছে সুমি বৰা আৰু তাৰ্কিক বৰাক আৰু কাইলৈ দিনটোৰ ভিতৰত আদালতত হাজিৰ কৰা হ'ব ট্ৰেডিং কাণ্ডৰ মূল অভিযুক্ত বিশাল ফুকন অমলান তপন বৰা ওৰফে তাৰ্কিক বৰা আৰু সুমি বৰাক মহামান্য জিলাৰ সত্ৰনিক আদালতত হাজিৰ কৰোৱা হৈছে পুলিচ প্ৰশাসনে তেওঁলোকৰ আৰু জিম্মাক তেওঁলোকে বিচৰা নাই মহামান্যে আদালতে তেওঁলোকক ন্যায়িক জিম্মালৈ প্ৰেৰণ কৰিছে লগতে সুমি আৰু তাৰ্কিকৰ কাৰণে তেওঁলোকৰ সংশ্লিষ্ট অধিবক্তাই আজি জামিনৰ কাৰণে আবেদন কৰিছে আৰু সেই আবেদনৰ ইতিমধ্যে বিচাৰাধীন হৈ আছে আৰু আজিয়ে তেওঁলোকৰ অৰ্ডাৰটো পাব তেওঁ জামিন গ্ৰাহ্য হয় নে অগ্ৰাহ্য হয় আৰু এটা সৰু ইনফৰ্মেশ্যন আছে যে মহামান্য উচ্চ ন্যায়ালয় গুৱাহাটী উচ্চ ন্যায়ালয়ে জিংকি মিলি তেওঁৰ অন্তৱৰ্তীকালীন জামিন মঞ্জুৰ কৰিছে অমলানৰ যিগৰাকী অধিবক্তা ডিব্ৰুগড়ৰ পৰা নিয়োগ কৰা হৈছে তেওঁৰ লগত পোনপটীয়াকৈ কথা পাতিম আৰু অমলানৰ অধিবক্তাজন আলোকৰ দুৱাৰ আমাৰ লগত উপস্থিত আছে তেওঁ কি আছে শেহতীয়া সম্পূৰ্ণ গোটেই গোচৰটোৰ তদন্ত প্ৰক্ৰিয়া ইতিমধ্যে চলি আছে তথাপি আজি যিটো ন্যায়ালয়ত হাজিৰা প্ৰক্ৰিয়া আছিলে কি আছে গোটেইটোত অমলানৰ তিনিদিনৰ যিটো পুলিচ জিম্মা আছিল আজি শেষ হোৱাত তেওঁৰ আদালতত তেওঁক উপস্থিত কৰা হ'ল তেওঁক হাজিৰ কৰোৱা হৈছে আৰু আদালতে এইটো চালে যে পুলিচে তেওঁলোকক কোনো ধৰণৰ পুনৰাই তেওঁলোকক নিজৰ জিম্মাত বিচৰা নাছিল সেইটো কাৰণে তেওঁক ন্যায়িক জিম্মালৈ প্ৰেৰণ কৰিছে আৰু আমি বোধ কৰোঁ অতি সোনকালে তেওঁৰ জামিন আবেদনৰ প্ৰক্ৰিয়া আৰম্ভ কৰোঁ আৰু সুমি তাৰ্কিকৰ জামিন প্ৰক্ৰিয়াৰ বাবে আজি এতিয়া সুমি আৰু তাৰ্কিকৰ কাৰণে তেওঁলোকৰ সংশ্লিষ্ট অধিবক্তাই জামিন আবেদন কৰিছে আজি বুলি মই গম পাওঁ তেওঁলোককো কিন্তু ইতিমধ্যে ন্যায়িক জিম্মালৈ প্ৰেৰণ কৰা হৈছে প্ৰক্ৰিয়া চলি আছে কেনেধৰণে সেইটো আদালতৰ বিচৰাধীন মই মন্তব্য কৰাটো ভাল নহ'ব এয়া আছিল অমলানৰ তাৰ্কিকৰ ভাতৃ অমলানৰ এয়া অধিবক্তা আৰু তেওঁ সবিশেষ জনাইছে গোটেই বিষয়টোত আৰু কেইবাগৰাকী অধিবক্তা গুৱাহাটীৰ পৰাও অধিবক্তা জড়িত হৈ আছে সুমি তাৰ্কিকৰ বিষয়টোত আৰু বোধহয় 30 তাৰিখলৈকে আচলতে কেন্দ্ৰীয় কাৰাগাৰত তেওঁলোক থাকিব লাগিব যি ন্যায়ালয়ৰ যি সিদ্ধান্ত তাৰপিছতেই আচলতে পৰৱৰ্তী শুনানি প্ৰক্ৰিয়া আৰম্ভ বা হাজিৰ প্ৰক্ৰিয়া আৰম্ভ হ'ব আৰু একে সময়তে আচলতে বিচাৰকো এইখিনি সময়ত ক'ব লাগিব যে বিচাৰৰ কাইলৈ এই আদালতত আকৌ উপস্থিত হ'ব লাগিব আদালতৰ মজিয়াত আৰু তাৰপাছতে আচলতে ন্যায়ালয়ে পলাতক জিংকি মিলিৰ অন্তৱৰ্তীকালীন জামিন মঞ্জুৰ হৈছে জিংকিৰ জামিন মঞ্জুৰ কৰিছে গুৱাহাটী উচ্চ ন্যায়ালয়ে স্বামী ৰাজীৱ বৰাসহ পলাতক অৱস্থাত আছে জিংকি ট্ৰেডিং কাণ্ডত সাঙুৰ খাইছিল ৰাজীৱ জিংকিৰ নাম সুমিৰ ভাতৃ ৰাজীৱ আৰু বৌৱেক জিংকিক বিচাৰি আৰক্ষীয়ে অভিযান চলাইছিল কিন্তু এইখিনি মুহূৰ্তত আমি খবৰ পাইছো যে পলাতক জিংকি মিলিৰ অন্তৱৰ্তীকালীন জামিন মঞ্জুৰ কৰা হৈছে জেছিম হয় নিশ্চয় ক'ব লাগিব জিংকি মিলিৰ জামিন যি প্ৰক্ৰিয়া আছিলে জামিন প্ৰক্ৰিয়াৰ বাবে তেওঁলোকে গুৱাহাটী উচ্চ ন্যায়ালয়ত তেওঁলোকে আবেদন জনাইছিলে আৰু সেই আবেদন অনুসৰি জিংকি মিলিয়ে ন্যায়ালয়ৰ পৰা সেই আচলতে যি জামিন প্ৰক্ৰিয়া ন্যায়ালয়ৰ তাত সম্পন্ন হৈছে আৰু জিংকি মিলিয়ে জামিন মঞ্জুৰ হৈছে বুলি আমি জানিব পাৰিছোঁ আৰু অধিবক্তা ডিব্ৰুগড় যিগৰাকী তেওঁলোকৰ অধিবক্তা আহিছে গুৱাহাটীৰ পৰা সুমি তাৰ্কিকৰ তেওঁলোকেই আচলতে এই কথাসমূহ জানিবলৈ দিছে আৰু শেহতীয়া আমি যি তথ্য আমি পাইছোঁ যে জিংকি মিলিয়ে বৰ্তমান জিংকি মিলিৰ জামিন বৰ্তমান মঞ্জুৰ কৰা হৈছে আৰু লক্ষণীয় কথা যে এই গোটেই তদন্ত প্ৰক্ৰিয়াটোত আজি আৰক্ষীয়ে পুনৰ কিন্তু সুমি তাৰ্কিক আৰু অমলানক নিজৰ আচলতে নিয়া আৰক্ষীৰ জিম্মাত আচলতে নিবিচাৰিলে আবেদন নকৰিলে সেইবাবে আচলতে তেওঁলোকক আচলতে অপশ্যন নাছিলে অৰ্থাৎ আৰক্ষীৰ জিম্মাৰ কালচোৱা সুমি তাৰ্কিক আৰু অমলানে সহযোগিতা আগবঢ়াইছিল তেওঁলোকৰ যিখিনি সুধিবলগীয়া আছিল আৰক্ষীৰ জিম্মাত থকা অৱস্থাত সেইখিনি সহযোগিতা আগবঢ়াইছিল আৰু ক'বলগীয়া নাছিল বিশেষকৈ কিবা তেওঁলোকে প্ৰকাশ কৰিছে নেকি এই সন্দৰ্ভত
ৰশ্মিতা চাওক, এইবোৰ আচলতে ভিতৰুৱা কথা, আচলতে তদন্তকাৰী সংস্থাৰ তদন্তকাৰী যিটো দল আছে সেইসমূহ দলে আচলতে এইসমূহ তথ্য প্ৰকাশ কৰা নাই, কি কৈছিলে কি নাই কোৱা, এনেধৰণৰ বিভিন্ন তথ্য সৰু সুৰাকৈ ক'ৰবাৰ ক'ৰবাৰ পৰা ওলাই আছে, কিন্তু পৰ্যাপ্ত কথাখিনি, গোটেই যিখিনি কথা আচলতে কি স্বীকাৰ কৰিলে কি নকৰিলে, ন্যায়িক প্ৰক্ৰিয়া এটা চলি আছে, সেইবাবে আচলতে সকলো কথা কৈ দিব নোৱাৰি বা স্পষ্টকৈ উল্লেখ কৰিব নোৱাৰি, সেইবাবে আচলতে কিছু কিছু কথা আচলতে সংবাদ মাধ্যমৰ বিভিন্ন ক্ষেত্ৰত প্ৰকাশ পাই আছে, সেইসমূহ কথাই আচলতে ওলাই আছে। এষাৰ কথা ক'ব লাগিব যে গোটেই যদি প্ৰক্ৰিয়াটো সম্পন্ন হৈছে, আৰক্ষীয়ে যদি নিজৰ জিম্মাত বৰ্তমান নিবিচাৰিলে, তাৰমানে আৰক্ষী আৰু বা তদন্তকাৰী দলে আচলতে যিখিনি তথ্য সংগ্ৰহ কৰিব লাগিছিলে এইখিনি সময়ত ন্যায় প্ৰক্ৰিয়া চলাই নিব বা ন্যায়ালয়ত হাজিৰ প্ৰক্ৰিয়া বা কেছদাৰী আগবঢ়াই নিয়ত বা এই প্ৰক্ৰিয়াটোত আচলতে সহায় হ'ব পৰাকৈ আৰক্ষীৰ ওচৰত বা তদন্তকাৰী দলৰ ওচৰত মজুত সেইখিনি আচলতে তথ্য আছে। আৰু এষাৰ কথা ক'ব লাগিব যে তেওঁ আৰক্ষীৰ পৰা আমি এয়াও জানিব পাৰিছোঁ, আৰক্ষী এক সূত্ৰৰ পৰা, যে পৰৱৰ্তী পৰ্যায়ত হয়তো আৰক্ষীয়ে নিজৰ জিম্মাত পুনৰ তেওঁলোকক বিচাৰিবও পাৰে, আদালতত, মহামান্য আদালতত আচলতে আবেদন জনাব পাৰে। আৰু জামিনৰ ক্ষেত্ৰতো যিহেতু সুমি তাৰ্কিকৰ জামিনৰ প্ৰক্ৰিয়া ইয়াত আচলতে বৰ্তমান চলি আছে আৰু হয়তো শুনানি সেই প্ৰক্ৰিয়া ন্যায়ালয়ৰ বিচাৰাধীন, সেইবাবে এইবোৰ কথা ক'ব নোৱাৰি, কিন্তু এষাৰ কথা ক'ব লাগিব যে এই যদি এই জামিন আচলতে যদি সম্পন্ন হৈ যায় তেনেহ'লে সুমি তাৰ্কিকৰ গোচৰ প্ৰক্ৰিয়া অন্য এটা মূৰলৈ যাব বুলিও ক'ব পাৰি এইখিনি সময়ত। ধন্যবাদ। প্ৰসংগ এডিআইৰ প্ৰশ্নকাকত, এডিআইৰ প্ৰশ্নকাকত ভাইৰেলৰ ঘটনা জড়িতৰ অভিযোগত আৰক্ষীয়ে তিনিজনক গ্ৰেপ্তাৰ কৰাৰ লগতে আন দহজনক ইতিমধ্যে সোধা পোছাৰ বাবে আটক কৰিছে। চৰকাৰী ভিডিঅ'গ্ৰাফাৰ মংগল সিং বসুমতাৰী, নিৰীক্ষক মনোহৰ নাৰ্জাৰী আৰু পৰীক্ষাৰ্থী দ্বিজেন বড়োক গ্ৰেপ্তাৰ কৰা হৈছে। আনহাতে মহিলাসহ ইউ এন একাডেমীৰ প্ৰধান শিক্ষক বিমল মুছাহাৰী, এছ অ গোপাল তামুলীসহ আন আঠজনক সোধা পোছা কৰিছে আৰক্ষীয়ে। নিশা চিমেন চাপৰি আৰক্ষীয়ে আটক কৰিছে আটাইকে। আটক উমেশ বসুমতাৰী, দিলীপ দৈমাৰী, হৰ্ষাব নাৰ্জাৰী, দেৰচাহা বসুমতাৰী, ৰৈমালু বড়ো, বিপিন বসুমতাৰী, সুমন আহমেদ, গজেন দাস, দিগন্ত বৰা, আটাইকেইজনক ডেকাপাম স্বাস্থ্য কেন্দ্ৰত স্বাস্থ্য পৰীক্ষা কৰাৰ পিছতে গ্ৰেপ্তাৰৰ সম্ভাৱনা আছে। ৰেডিঅ'ৰ প্ৰশ্নকাকত ভাইৰেল সন্দৰ্ভত ইতিমধ্যে তিনিজনক আৰক্ষীয়ে আটক কৰিছে, গ্ৰেপ্তাৰ কৰিছে, লগতে দহজনক সোধা পোছাৰ বাবে কৰিছে আটক। চৰকাৰী ভিডিঅ'গ্ৰাফাৰ মংগল সিং বসুমতাৰী, নিৰীক্ষক মনোহৰ নাৰ্জাৰী আৰু পৰীক্ষাৰ্থী দ্বিজেন বড়োক গ্ৰেপ্তাৰ কৰা হৈছে। মহিলাসহ ইউ এন একাডেমীৰ প্ৰধান শিক্ষক বিমল মুছাহাৰী, এছ অ গোপাল তামুলীসহ আন আঠজনক সোধা পোছা কৰিছে আৰক্ষীয়ে। নিশা চিমেন চাপৰি আৰক্ষীয়ে আটাইকে আটক কৰিছে। উমেশ বসুমতাৰী, দিলীপ দৈমাৰী, হৰ্ষাব নাৰ্জাৰী, দেৰচাহা বসুমতাৰী, ৰৈমালু বড়ো, বিপিন বসুমতাৰী, সুমন আহমেদ, গজেন দাস, দিগন্ত বৰা, এওঁলোকক আটক কৰা হৈছে আটাইকে। বৰ্তমান ডেকাপাম স্বাস্থ্য কেন্দ্ৰত স্বাস্থ্য পৰীক্ষা কৰাৰ পিছতে গ্ৰেপ্তাৰৰ সম্ভাৱনা আছে। উল্লেখযোগ্য যে ধেমাজিৰ চিমেন চাপৰি উপেন্দ্ৰ নেশ্যনেল একাডেমীৰ পৰা ভাইৰেল হৈছিল প্ৰশ্নকাকত। পৰীক্ষা কেন্দ্ৰটো চৰকাৰী ফটোগ্ৰাফাৰ ৰূপে নিযুক্তি দিয়া মংগল সিং বসুমতাৰীয়ে ফটো তুলিছিল প্ৰশ্নকাকতৰ। এখন বিদ্যালয়তো শিক্ষক ৰূপে কৰ্মৰত আছিল মংগল সিং বসুমতাৰী। নিউজ এইটিনত সম্প্ৰচাৰ হৈছিল প্ৰশ্নকাকত ভাইৰেলৰ বাতৰি আৰু বাতৰি সম্প্ৰচাৰ পিছতেই তৎপৰতাৰে অনুসন্ধানত নামি পৰিছিল আৰক্ষী। পৰীক্ষা কেন্দ্ৰটোত মোবাইল ফোন লৈ প্ৰৱেশ কৰিছিল চৰকাৰী ফটোগ্ৰাফাৰজনে। ইতিমধ্যে পৰীক্ষা কেন্দ্ৰটোত প্ৰশ্নকাকতৰ ফটো তোলাৰ কথা মংগলে স্বীকাৰ কৰিছে। মন বিকাশ আছে ফোন লাইনত অধিক জনাবলৈ। মন বিকাশ, ইতিমধ্যে বহুকেইজন, এঘাৰজনৰ অধিক লোকক আটক কৰা হৈছে, সোধা পোছা অব্যাহত আছে, কি আছে আৰু খবৰ মন বিকাশ? হয় ৰশ্মিতা, এটা কথা উল্লেখ কৰিব লাগিব যে এডিআইৰ যি পৰীক্ষা প্ৰশ্নকাকত ভাইৰেলৰ ঘটনাক লৈ যোৱাকালি যিহেতু ধেমাজি আৰক্ষীয়ে মংগল সিং বসুমতাৰী ইতিমধ্যে গ্ৰেপ্তাৰ কৰিছে আৰু আন দুগৰাকীক যিহেতু তেওঁলোকক ইতিমধ্যে গ্ৰেপ্তাৰ কৰাৰ সম্ভাৱনা প্ৰবল হৈ গৈছে। কাৰণ আজি আচলতে মোহন নাৰ্জাৰী আৰু দ্বিজেন বড়ো আচলতে সম্বন্ধত দ্বিজেন বড়ো মংগল সিং বসুমতাৰী খোলখালি হয় আৰু তেওঁক আচলতে তেওঁ এই আচলতে যিখন আচলতে প্ৰশ্নকাকত তেওঁ সেই পৰীক্ষাৰ অন্তত তেওঁলৈ প্ৰেৰণ কৰিছিল আৰু আন এঘাৰগৰাকী লোক যিহেতু চিমেন চাপৰি আৰক্ষী থানাত আন এঘাৰগৰাকী লোকক ইতিমধ্যে চিমেন চাপৰি আৰক্ষীয়ে যোৱা নিশাই আটক কৰিছিল আৰু তেওঁলোকক সোধা পোছা অব্যাহত ৰাখিছে আৰু গোটেই বিষয়টোক লৈ পিনি জিলা আৰক্ষী প্ৰশাসন আৰু জিলা প্ৰশাসন ইতিমধ্যে সষ্টম হৈছে আৰু ধেমাজি জিলা আৰক্ষী অধীক্ষকগৰাকীয়ে নিজাববীয়াকৈ গোটেই বস্তুটো তেওঁ নিৰীক্ষণ কৰিছে সমগ্ৰ বিষয়টো আৰু সমান্তৰালভাৱে উত্তৰ অসমৰ যি আচলতে ডি আই জি তেওঁ এই ঘটনাস্থলীত যিহেতু চিমেন চাপৰিত যোৱা নিশা উপস্থিত হৈছিল আৰু ক্ষিপ্ৰতাৰে আৰক্ষী প্ৰশাসনে যিসকল লোক আচলতে এই ঘটনাত জড়িত বা তেওঁলোকৰ সন্দেহ অৱকাশ আহিছে সেইসকল লোকক ইতিমধ্যে আয়ত্ত কৰিছে আৰু কিছু সময়ৰ পিছতে ধেমাজি জিলা আৰক্ষী অধীক্ষকগৰাকীয়ে সংবাদ মাধ্যমৰ সৈতে হয়তো বাৰ্তালাপ কৰিব। তেওঁ কিছু সময় পূৰ্বে তেওঁৰ সৈতে আমি বাৰ্তালাপ কৰিছিলোঁ আৰু তেওঁ উল্লেখ কৰিছে যে বিয়লি কিছু সময় পিছতে এই ধেমাজিৰ যি আচলতে এডিআই প্ৰশ্নকাকত ভাইৰেলৰ সন্দৰ্ভত কেইজন লোকক গ্ৰেপ্তাৰ কৰা হৈছে বা ইয়াৰ লগত আৰু কোন কোন লোক জড়িত আছে এই কথা তেওঁ কিছু সময় পিছতে সদৰি কৰিব। ৰশ্মিতা, ধন্যবাদ। মন বিকাশ।
নিরাপত্তাহীনতাত উত্তর পূব সীমান্ত রেলের যাত্রী উজনি মুয়া সিফুং এক্সপ্রেসত সংঘটিত হয়েছে ভয়ঙ্কর ঘটনা। চলন্ত সিফুং এক্সপ্রেসত এগারী যুবতী নৃশংস আক্রমণ করেছে দুর্বৃত্তয়। ভুক্তভোগী যুবতীগীর ঘর পশ্চিমবঙ্গর আলিপুরদুয়ারত। রেলযোগে বঙ্গাইগাঁওর পাতিলা দহালয় আহি আছিল যুবতীগী, সেই সময়তে দুর্বৃত্তর আক্রমণের বলি হয় বঙ্গর যুবতীগী। রেলের শৌচাগারত লুকায় কথমপিহে প্রাণ উঠা পড়েছে যুবতীগী। পরবর্তী সময়সোয়া যুবতীগীক বিজনী রেল স্টেশনত উদ্ধার করেছে স্থানীয় লোকে। গুরুতরভাবে আহত যুবতীগীক ভর্তি করা হয়েছে বিজনী সিভিল হাসপাতালত। উল্লেখযোগ্য যে দুর্বৃত্তর আক্রমণের বলি হওয়া যুবতীগী বঙ্গাইগাঁওর মানিকপুরের গ্রামীণ বিকাশ ব্যাংকত কর্মরত। পূজা দাস নামর আমার রেকর্ড মতে 28 ইয়ার্স আলিপুরদুয়ারের তখেতে সিফুং ট্রেনত পাতিলা দহা আসাম গ্রামীণ বিকাশ ব্যাংকত কেউ কাম করে কর্মচারী। আহতে ট্রেনত কোনখিনি ঠাইত কব নো, ট্রেনত কোনোবা দুষ্কৃতিকারীয়ে তো মূরত মানে আঘাত করেছে, আর সেই দিনটি বেলেগ কোনোবা মানুষ আমার এতে লই আছে। আর আমার যখন ডিউটি ডক্টর আসলে তখেতে সাই প্রাথমিক চিকিৎসা পাতি দিলে, তো মূরত কিছু আঘাত আসলে আর কান্দিরে তেজ ওলাইছিল। কান্দিরে তেজ ওলা সিমটমটো আমার ইন্টারনেল ব্রেইনর ইঞ্জুরির একটা সিমটম, সেই সাসপেক্ট করে সিটি স্ক্যান এডভাইস করলে। আমার অঞ্চলত সিটি স্ক্যানের ফেসিলিটি নাই, মানে আমি কাজলগত পঠাব লাগে নাহলে বঙাইগাঁও। মানুষ পিছত আহি পেলে গ্রামীণ বিকাশ ব্যাংকর ম্যানেজার নাম সমর সেন আহলে ক'লে বঙাইগাঁওতে বেশি সুবিধাজনক হব। সংঘটিত হল তেখেতর হয়েছে এই কথা কিন্তু জানিব পৰা নাই, যেহেতু এই যুবতীগৰাকী গুরুত্বভাবে আহত গতিকে সেই কথা জানিব পৰা নাই। কিন্তু সহযাত্রী আছিল মতে নতুবা যুবতীগৰাকীয়ে তাৎক্ষণিকভাৱে প্ৰতিক্ৰিয়া ব্যক্ত কৰিছিলে যে তেওঁ ৰেলখনত উঠাৰ পিছত কোনোবাই তেওঁ অনুকৰণ কৰিছিলে আৰু পৰৱৰ্তী সময়ত তেওঁক আক্ৰমণ কৰে আৰু তেওঁ প্ৰাণ ৰক্ষা কৰিবলৈ শৌচাগাৰত গৈ লুকাই থাকে, কিন্তু তাতেও তেওঁক আক্ৰমণ কৰে আৰু পৰৱৰ্তী সময়ত তেওঁ সহযাত্ৰীয়ে সেই বিজনী ষ্টেচনত নমাই আনিবলৈ সক্ষম হয় আৰু চিকিৎসাৰ ব্যৱস্থা কৰিছে। আৰু যিহেতু আঘাত গুৰুত্বপূৰ্ণ, মূৰত খুব বেয়াকৈ আঘাত পাই যায় আৰু কেইবা ঘণ্টা ধৰি তেওঁ ৰক্তক্ষয় হোৱাৰ ফলত একেবাৰে অৱস্থা সংকটজনক হোৱা বুলি আমি জানিব পাৰিছোঁ। গতিকে গোটেইখিনি কথা তেওঁ ভালদৰে ক'ব পৰা নাই বা আমিও তেওঁৰ পৰা ভাষ্য গ্ৰহণ কৰিবলৈ সক্ষম হোৱা নাই। গতিকে পৰৱৰ্তী সময়ত তদন্তত সেই কথা নিশ্চিত হ'ব যে কোনে কোন দুৰ্বৃত্তই তেওঁক অনুসৰণ কৰিলে আৰু কোনে আক্ৰমণ কৰিলে সেই কথা রশ্মিতা সেই বর্তমান দুর্বৃত্ত দলটো চিনাক্ত হওয়া নাই, যেহেতু যুবতীগী আঘাত অতি গুরুত্বপূর্ণ আর ভাষ্য দিবা অবস্থা নাই, গতিকে সেই চিনাক্ত হওয়া নাই। পরবর্তী সময়তহে তদন্তর আওতাত আহিব। কিন্তু যাত্রী নিরাপত্তার এক প্রশ্ন উত্থাপন হয়েছে, যেহেতু রেলর ভিতর বহু লোক বহু যাত্রী থাকে, তার মাজতে এইদরে সেই যুবতীগীকে কিয় আক্রমণের লক্ষ্য করে ললে আর তাকে চলন্ত রেলের ভিতর এইদরে ভয়ঙ্কর আক্রমণ সংঘটিত করা ঘটনা সংঘটিত হয়েছে, গতিকে উদ্বেগজনক কথা। আর বাকি সকল যাত্রীক এইদরে কি ভূমিকা গ্রহণ করলে তাকেও কিন্তু চাবলগা কথা আছে, যেহেতু যুবতীগী অসহায় হয়ে শৌচাগারত সোমাব লগা হয়েছিল। গতিকে সমগ্র কথা তদন্তর পিছতহে পোহরলে আহিব। মহানগরী আরক্ষীর জালত পড়েছে একটা বৃহৎ গাড়ি চুরি চক্র। সিসিটিভির ফুটেজের ভিত্তিত তদন্ত করে নুনমাটি আরক্ষীকে গ্রেপ্তার করেছে আন্তঃরাষ্ট্রীয় গাড়ি চুরির চক্র জড়িত গভাত গাড়ি চুরক। নুনমাটি অঞ্চলত ধারাবাহিক গাড়ি চুরি হওয়া ঘটনার পিছতেই আরক্ষীর তদন্তত ওলাই পড়েছে বৃহৎ চক্রটো। মেঘালয়ের লাতুম্বাই অঞ্চলত অভিযান চলায় দুখন চুরি বাইক সহ নুনমাটি আরক্ষী আটক করেছে দুই গাড়ি চুরক। গ্রেপ্তার করা হয়েছে নুনমাটির আনন্দনগরের তাইমুর হুসেন আর আলতাফ লস্কর। ঘটনা অনুসরি 16 সেপ্টেম্বর নুনমাটি আনন্দনগরের তিনখন বাইক চুরি হয়েছিল, যার পিছত নুনমাটি আরক্ষী থানা এজাহার দাখিল করে ভুক্তভোগী পরিয়ালে। এজাহারের পিছতেই নুনমাটি আরক্ষী সিসিটিভির ফুটেজ চাই মেঘালয়ের দুখন বাইক সহ গাড়ি চুর দুটা আটক করেছে। আরক্ষীর জেরা চুর দুটা এখন বাইক বাংলাদেশত বিক্রি করা বলে স্বীকারোক্তি প্রদান করেছে। অধিক তথ্যের বাবে নুনমাটি আরক্ষীর জেরা অব্যাহত রাখিছে দুইটা চুরক। আসলে আমার নুনমাটি অঞ্চলটি বর্তমান চুরর দুর্গ হয়ে পড়েছে প্রথম কথা কবলে হলে, কেন আজি অবিরতভাবে
মন্দির মসজিদত চুরটো করেছে, চরম পর্যায়ে চুর করেছে, লগতে গাড়ি লৈকে হাত গৈছে, আনকি ঘরের গৃহস্থটো তেওঁলোকৰ হাত পৰিছে। আৰু এনেকুৱা হৈছে যে তেওঁলোকক কালি ঘটনা ঘটা কালি সংঘটিত ঘটনা এটাৰ আলম লৈ পিনে ইতিমধ্যে দুজনক আৰক্ষী কৰায়ত্ব কৰিছে। কিন্তু এই খণ্ডত আমি ভাবিছোঁ যে তেওঁলোকৰ আৰু কোনোবা আমাৰ স্থানীয় লোক ইয়াৰ লগত নিয়োজিত হৈ থকাৰ কথা আমি এটা সন্দেহ কৰিছোঁ। আৰু তেওঁলোকৰ ইতিমধ্যে আৰক্ষীয়ে তেওঁলোক সোধপোছ কৰি আছে। আমি ভাবোঁ যে এই ঘটনাটো আচলতে অধিক সক্ৰিয়ভাৱে তৎপৰতাৰে আচলতে আৰু তেওঁলোকে আৰু আচলতে ইয়াৰ পৰা অনুসন্ধান চলাব লাগে, যাতে এই চক্ৰটো গোটেই গোটেইখিনিকে যাতে তেওঁলোকে কৰাক্ত কৰি আমাৰ দোষীখিনিক কঠোৰতকৈ কঠোৰ শাস্তি হ'ব লাগে, সেইখিনি আমি বিচাৰোঁ। আৰু অজয় বৰ্মনে জনাব সেইটো খবৰ। অজয়, ইতিমধ্যে নুনমাটিত গাড়ী চুৰি চক্ৰ দুটাকৈ জালত পৰিছে আৰু অভিযান কি পৰ্যায়ত আগবাঢ়ি গৈছে, যিহেতু দুই গাড়ী চুৰ দীৰ্ঘদিন ধৰি এনেধৰণৰ গাড়ী চুৰি চক্ৰ ইতিমধ্যে সক্ৰিয় হৈ পৰিছে। গুৱাহাটী মহানগৰীত দুখন বাইক ইতিমধ্যে জব্দ কৰা হৈছে, আৰু কি কিমান দিন ধৰি এই চক্ৰটো সক্ৰিয় হৈ আছিল সেই অঞ্চলত? শুনিছো স্মিতা, আজি নুনমাটি আৰক্ষীৰ এটা দলে যি ইতিমধ্যে আপুনি জনাইছে যে অভিযান চলাই দুজনকৈ গাড়ী চুৰি যি চক্ৰৰ যি জড়িত লোকক গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে। আৰু সামান্তৰিকভাৱে ক'ব লাগিব যে মহানগৰীত প্ৰতিদিনে দেখা পোৱা গৈছে চুৰি ডকাইতিৰ ঘটনা, সামান্তৰিকৈ মন্দিৰ মছজিদকে ধৰি মানুহৰ ঘৰত চুৰি ঘটনা বৃদ্ধি হ'বলৈ ধৰিছে। আৰু তেনে ঘটনা সংঘটিত হৈছিল নুনমাটি অঞ্চলত বিগত কেইটামান দিন ধৰি। নুনমাটি অঞ্চলৰ বিভিন্ন স্থানত বাইক চুৰি ঘটনা সংঘটিত হৈছিল, আৰু তাৰপিছতে যি তিনিখনকৈ বাইক ইতিমধ্যে নুনমাটি অঞ্চলৰ শেহতীয়াকৈ চুৰি হৈছিল, আৰু তাৰপিছতে সেই গৰাকীয়ে নুনমাটি আৰক্ষীৰ কাৰণে এজাহাৰ দিছিল, গোচৰ দিছিল, আৰু গোচৰ পিছতে নুনমাটি আৰক্ষীয়ে অভিযান চলাইছিল, অনুসন্ধান চলাইছিল। আৰু অনুসন্ধানৰ পিছত তেওঁলোকে চি চি কেমেৰাৰ ফুটেজ পৰীক্ষা কৰিছিল, আৰু ফুটেজত তেওঁলোকে দুজন লোকৰ কথা ইতিমধ্যে যি দুজনক ইতিমধ্যে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে সেই দুজনৰ লোকৰ তথ্য পাইছিল। আৰু তাৰপিছতে আৰক্ষী দলটো অভিযান চলাইছিল, আৰু অভিযান চলাই যি লাটুম্বাই অঞ্চলৰ পৰা দুখন বাইক ইতিমধ্যে উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে। লগতে সেই দুজন তাইমুৰ হুছেন আৰু আলতাফ লস্কৰ নামৰ দুজন লোককো ইতিমধ্যে গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে। কিন্তু এটা তাত কথা ক'ব লাগিব, যিহেতুকে তেওঁলোকে অসমৰ গাড়ী অন্য স্থানলৈকে লৈ যায় থকা অৱস্থাত আৰক্ষীয়ে তেওঁলোকক হাতেলতে গ্ৰেপ্তাৰ কৰিছে, গতিকে এই তেওঁলোকৰ লগত অন্য কোনো লোক জড়িত থকাটো এটা নিশ্চিতভাৱে ক'ব লাগিব। গতিকে আৰক্ষীয়ে তদন্ত অব্যাহত ৰাখিছে, কিন্তু ক'ব লাগিব যে দুজন বা তিনিজন লোক নহয়, এটা বৃহৎ গাড়ী চুৰি চক্ৰ আছে। আৰু তেওঁলোকে তেওঁলোকৰ যিহেতুকে ইতিমধ্যে তেওঁলোকে এজনে স্বীকাৰোক্তি দিছে যে বাংলাদেশত তেওঁলোকে গাড়ীখন বিক্ৰী কৰিছে, গতিকে এয়াই প্ৰথম গাড়ী নেকি, ইয়াৰ আগতেতো কেইবাখনো গাড়ী বিক্ৰী কৰিছে বা হয়তো কেইবাখনো গাড়ী চুৰি কৰি অন্য স্থানত হয়তো লুকুৱাই ৰাখিছে, সেয়া আৰক্ষী অনুসন্ধান চলাইছে। হয়তো পৰৱৰ্তী সময়ত আমি গম পাম আৰক্ষী কেনেধৰণৰ অনুসন্ধান চলাইছে বাৰু, কি কি নতুন তথ্য পোহৰলৈ আহিব পাৰে। ৰশ্মিতা, শীঘ্ৰে কচুতলীৰ ম্যাদী মাটিত উচ্ছেদ চলাব প্ৰশাসনে। পুনৰ প্ৰশাসনে উচ্ছেদ চলাব সোণাপুৰৰ কচুতলীত। নীতিবহিৰ্ভূতভাৱে ম্যাদী মাটিত থকাসকলক কৰিব উচ্ছেদ। এইসকল লোকক তিনিদিনৰ সময়সীমা দিয়া হৈছিল জাননী। ইতিমধ্যে সোমবাৰে উকলিল তিনিদিনৰ সময়সীমা। ৰঙা চিহ্নৰে চিনাক্ত কৰিছে উচ্ছেদ হ'বলগীয়া ঘৰসমূহ। উচ্ছেদক লৈ বিগত কেইবাদিনো উত্তপ্ত হৈ আছে ডিমৰীয়া। ইতিমধ্যে জাননী পোৱাৰ পিছত কচুতলী এৰিছে বহু লোকে। উচ্ছেদিত শ লোকেও ঢাপলি মেলিছে অন্য ঠাইলৈ। আৰু মৌচুমে জনাব অধিক খবৰ। মৌচুম, ইতিমধ্যে দেখিবলৈ পোৱা গৈছে যে উচ্ছেদ চলি আছে বৰ্তমান, পুনৰবাৰ সোণাপুৰ কচুতলীত উচ্ছেদ চলোৱাৰ কথা আছে, গতিকে তিনিদিনৰ সময়সীমা দিয়া হৈছে। এতিয়ালৈকে আৰু কিমান লোক তাত আছে বা কিমান দিনৰ ভিতৰত তেওঁলোকে খালী কৰিব সেই অঞ্চল? পূৰ্বতে আমি উল্লেখ কৰিছো যে যিসকলে আচলতে চৰকাৰী ভূমি আৰু জনজাতীয় আৱেষ্টনী ভূমিত অবৈধভাৱে বেদখল কৰিছিল সেইসমূহক উচ্ছেদ কৰা হ'ল। এতিয়া ম্যাদী মাটিত উচ্ছেদ কৰা হ'ব, আৰু প্ৰশাসনে ইতিমধ্যে ম্যাদী মাটিত জাননী জাৰি কৰিছিল তেওঁলোকক ঘৰ খালী কৰিবলৈ, আৰু যিসকলে কৰা নাছিল বা ঘৰ ভঙা নাছিল তেওঁলোকৰ আচলতে আজি প্ৰশাসনে প্ৰথম পৰ্যায়ত চিনাক্তকৰণ কৰিছে প্ৰায় 95টা ঘৰ, আৰু এই গৃহসমূহ পৰৱৰ্তী পৰ্যায়ত প্ৰশাসনে পুনৰ আকৌ অহাকালিলৈকে হয়তো দ্বিতীয় পৰ্যায়ৰ জৰীত চলাব। তাৰ পাছত আচলতে পুনৰ জে চি বি চলিব, বুলডোজাৰেৰে আচলতে বাসগৃহসমূহ ভাঙি দিয়া হ'ব। ইতিমধ্যে আমি উল্লেখ কৰিছো যে উচ্ছেদিত যিসকল লোক আছিল সেইসকল লোক আঁতৰি গৈছে, আৰু উচ্ছেদ হ'ব লগা যি এতিয়া উচ্ছেদ হ'ব তাৰো একাংশ ইতিমধ্যে টালি টোপলি বান্ধি সেই স্থান ত্যাগ কৰিছে। তাৰপিছত প্ৰশাসনে যিসকলে বাসগৃহ এতিয়াও ভঙা নাই সেই বাসগৃহসমূহ চিনাক্ত কৰা প্ৰথম পৰ্যায়ত আজি চিনাক্তকৰণ কৰিলে 95টা, আৰু হয়তো কালিলৈ চিনাক্তকৰণৰ পাছত দ্বিতীয় পৰ্যায়ৰ চিনাক্তকৰণৰ পিছত তাৰপাছত চলিব পুনৰ বুলডোজাৰ। খবৰ মহানগৰৰ আছে, খবৰ সময় হৈছে এটি বিৰতিৰ।